নমস্কাৰ, যুগাত্মক দৃষ্টিৰ আজি খণ্ডলৈ সকলোকে আদৰণি জনাইছোঁ। শ্ৰদ্ধেয় দৰ্শক, পূজাৰ বতৰ আহিছে। আমি ভাবিলোঁ পূজাৰ বতৰত আমি সুমধুৰ সংগীতৰ কথা কওঁ, আলাপ কৰোঁ আৰু বিশেষকৈ আমাৰ অতিশয় মৰমৰ জয়ন্ত হাজৰিকাৰ কথা কওঁ। তেওঁৰ পুত্ৰ, মোৰ অতি মৰমৰ বন্ধু ময়ূখ হাজৰিকা আজি আমাৰ মাজত আছে। ময়ূখ হাজৰিকা, আদৰণি জনাইছোঁ। কিমান দিনৰ মূৰত লগ পালোঁ তোমাক, কিমান দিনৰ পৰা কথা পাতি আছিলোঁ, মনত আছে? ক'ব লাগিব, ঠিক লকডাউন আৰম্ভণিতে আমি কথা পাতিছিলোঁ যে এনেকুৱা এটা লকডাউনৰ সময়ত কৈছে যে তোমাক আমি যোগাত্মক দৃষ্টিত আমি ইমান দিনে হোৱা নাছিলে। তাৰপিছত মই ডেৰ বছৰ ইয়াতে যেনেকৈ অসমত মানুহ আছে আমি মই তেনেকৈ মুম্বাইত থাকিলোঁ। তাৰপিছত এইবাৰ বৰ ভাল লাগিছে, বহুত দিন পিছত আহিছোঁ। একেৰাহে মানে ছমাহ থকা এনেকুৱা হোৱা নাই আগতে, বহুত দিন ভাল আছে। কানেক্টিং টু দ্য ৰুটছ, কানেক্ট, ৱৰ্ক ফ্ৰম হোম হৈ আছে, কেনেকৈ হৈ আছে? ৱৰ্ক ফ্ৰম হোম হৈ আছে বৰ্তমান, যেনেকৈ গোটেই পৃথিৱীতে হৈ আছে। যদিও আমাৰ ইণ্ডাষ্ট্ৰিটোত ৱৰ্ক ফ্ৰম হোম ক'বলৈ গ'লে বৰ কঠিন। ময়ূখে ক'ত কাম কৰে অসমৰ ৰাইজে নাজানে, ময়ূখে খুব ভাল কাম কৰি আছে, তেখেতে মিডিয়া জগতত আছে, আমাৰ বুজাই কওকচোন। মই যেনেকৈ মই কৈ আহোঁ সদায় সাংবাদিকতাৰ জীৱন, মই সাংবাদিক হিচাপে আচলতে সেইটো এটা বেলেগ এটা দিশ, অসমত হয়তো বেছি মানুহে নাজানে। যি নহওক, মোৰ আৰম্ভণি হ'ল NDTV, বিখ্যাত নিউজ অৰ্গেনাইজেশ্যন, পায়োনিয়ৰিং নিউজ অৰ্গেনাইজেশ্যন বুলি ক'লে ভুল নহ'ব হয়তো। তাতে কাৰেণ্ট এফেয়াৰ্ছ একদম হাৰ্ড কোৰ নিউজৰ লগত মই জড়িত হৈ আছিলোঁ প্ৰায় 15 বছৰ। তাৰপিছত এটা নতুনকৈ চেনেল খোলা গ'ল, লাইফ ষ্টাইল ভাৰ্টিকেল এটা খোলা NDTV গুড টাইমছ, গুড টাইমছ বুলি এটা চেনেল খোলা গ'ল। গুড টাইমছ বুলি এতিয়া বৰ্তমান জাষ্ট গুড টাইমছ, আৰু তাৰে গোটেইখিনি কণ্টেণ্ট প্লাছ ইভেণ্টছ গোটেইখিনি মই চাওঁ। ডেজিগনেশ্যন ৱাইজ মই ভাইচ প্ৰেচিডেণ্ট অফ দ্য চেনেল, চিনিয়ৰ পজিশ্যন আছে, মুম্বাইত থাকে। ময়ূখ হাজৰিকাৰ বিষয়ে অসমৰ ৰাইজে ইমান নাজানে, গতিকে মই কেইটামান প্ৰশ্ন ৰাইজৰ হৈ ময়ূখক সুধিব খুজিছোঁ। ময়ূখৰ পৰিবাৰ লাইলি, হয়, তেখেতে কি কৰি আছে? লাইলি দত্ত, লাইলি হ'ল হেড অফ স্কুল অফ মিডিয়া এণ্ড কমিউনিকেশ্যন, বিখ্যাত উইছলিং উডছ ইণ্টাৰনেশ্যনেল স্কুল, যিখন সুভাষ ঘাই যিখন ফিল্ম স্কুল, তাতে বিভিন্ন ধৰণৰ ডিপাৰ্টমেণ্টছ আছে, বিভিন্ন ধৰণৰ, তাৰ মাজতো কেইখনমান স্কুল আছে, তাৰে শ্ৰী হেড স্কুল অফ মিডিয়া এণ্ড কমিউনিকেশ্যন। লাইলি গুৱাহাটীৰে ছোৱালী না? লাইলি গুৱাহাটীৰে ছোৱালী আৰু একদম ওচৰ ঘৰৰ ওচৰৰ ছোৱালী, গতিকে সেই প্ৰেম কাহিনীটো মানে মই ব্ৰেক নামাৰাকৈ গাড়ীখন যদি নামি আহে নিজৰ পাৰৰ পৰা চিধা লাইলিহঁতৰ ঘৰতে প্ৰায় ৰখাৰ নিচিনা পুফৰণীয়াত। আচ্ছা, আৰু মোৰ ঘৰৰ প্ৰতিবেশীৰ পৰা জীৱন যাত্ৰাৰ সংগী হিচাপে দীঘলীয়া যাত্ৰা। তোমাৰ কন্যা সন্তান আছে? মোৰ ছোৱালী এজনী আহিৰি হাজৰিকা, তাই লাহে লাহে ডাঙৰ হৈ আহিছে, 13 বছৰত পঢ়িলে, ক্লাছ 9ত পঢ়ে, মুম্বাইতে পঢ়ি আছে, মুম্বাইতে পঢ়ি আছে। মই অলপতে গম পালোঁ ময়ূখে এটা গান কৰিছে, যিটো গানটোৰ সৃষ্টি ভূপেন হাজৰিকা, সুৰ জয়ন্ত হাজৰিকা, গানটোৰ বিষয়ে তেনেকৈ কানু সঁচা কথা ক'বলৈ গ'লে বহুতে নাজানে। অসমৰ শ্ৰোতা ৰাইজকো মই ক'ব খুজিম, অপ্ৰকাশিত তেনেকুৱা কেইবাটাও গীত আছে যিবোৰ নুশুনা নজনা, মই ভাবিছোঁ এটা এটাকৈ লাহে লাহে ৰাইজৰ মাজত উলিয়াব খুজিছোঁ, দিব খুজিছোঁ মোৰ নিজৰ কিছু সৃষ্টিৰ লগত। এইটো আছিল, বহুত দিনৰ পৰা আছিল, আৰু মাৰ মনত আছে কিছুমান সেই সৰু পুৰণা কেছেটবোৰত তেনেকৈ ৰেকৰ্ড হৈ আছে, যদিও তাৰ ৱেৰেণ্টিয়াৰ হৈছে, তথাপিও আমি কিছু তাৰ পৰা ৰেষ্টৰ কৰিব পাৰিছোঁ। এই গীতটো বিশেষকৈ বৰদেউতাৰ লিখা, দেউতাৰ সুৰ, গতিকে কোনো নুশুনা গীত, কিন্তু গীতটো মই অলপতে প্ৰতি অংগে অংগে বহনি শিকা, প্ৰতি অংগে অংগে বহনি শিকা, গতিকে এই গীতটো মই কেইদিনমান আগতে কৰিছোঁ। এই গীতটো এবাৰ ৰাইজক দেখুৱাবলৈ আমি চেষ্টা কৰিম। প্রতি অঙ্গে অঙ্গে কিবা বহনি শিখা, প্রতি অঙ্গে অঙ্গে যেন কামনা লিখা, জ্বলন্ত যেন শিখা, তোমারই রূপ জ্বলা দর্পণ দেখি যেন নিজেই মগন, উত্তাপ ভরা রূপ তীখা, প্রতি অঙ্গে অঙ্গে কিবা অঙ্গে অঙ্গে যেন কামনা লিখা, জ্বলন্ত যেন শিখা,
মন সুগন্ধি যৌবন উন্মনা হিয়ামন আজি যৌবন জোয়ারত প্রতিবুরি তুমি যেন সত্য স্নাতা কোন অভিসারিকা উন্মাদ যৌবন সুগন্ধি যৌবন উন্মনা হিয়ামন আজি যৌবন জোয়ারত প্রতিবুরি তুমি যেন সত্য স্নাতা কোন অভিসারিকা জ্বলন্ত যেনে শিখা তোমারই রূপ জ্বলা দর্পণ দেখি যেন নিজেই মগন উত্তাপ ভরা রূপ তীখা মুদিরাত মুতুরিয়া দেহ ভরা কম্পন আপন রূপেরে সাগর তীরত তুমি কোন সুন্দরী সাগরিকা অনাহুত যৌবন মধুমিঠা স্পন্দন মুদিরাত মুতুরিয়া দেহ ভরা কম্পন আপন রূপেরে তুমি কোন সুন্দরী সাগরিকা জ্বলন্ত যেন এক শিখা তোমারই রূপ জ্বলা দর্পণ দেখি যেন নিজেই মগন উত্তাপ ভরা রূপ তীখা প্রতি অঙ্গে অঙ্গে কিবা বহনি শিখা প্রতি অঙ্গে অঙ্গে যেন কমনা লিখা জ্বলন্ত যেন এক শিখা তোমারই রূপ জ্বলা দর্পণ দেখি যেন নিজেই মগন উত্তাপ ভরা রূপ তীখা জ্বলন্ত যেন এক শিখা জয়ন্ত হাজৰিকাৰ বুলি ক'লে আজি বহু মোৰ ৰাইজে মোক মেছেজ দি আছে জয়ন্ত হাজৰিকাৰ বুলি ক'লে এটা চাম অসমৰ মানুহৰ যিটো আবেগ মোৰ ইনক্লুডেড যিটো হয়তো নাই জয়ন্ত হাজৰিকা মোৰ দৃষ্টিত আমি সংগীতৰ লগত ওতঃপ্ৰোতভাৱে জড়িত মিউজিকেল লাইফটোৰ লগত মোৰ দৃষ্টিত জয়ন্ত হাজৰিকা অসমৰ আটাইতকৈ মোৰ শ্ৰেষ্ঠতম কণ্ঠ যিটো দৰদ জয়ন্ত হাজৰিকাৰ আছে সেইটো দৰদ আজি আমি নেদেখিলোঁ আৰু এইটো হয়তো কাল নিয়তিয়ে লৈ নোযোৱা হ'লে যে অসমে কি পালেহেঁতেন অসমৰ কাৰণে এটা ডাঙৰ ডাঙৰ লোকচান অনুষ্ঠানটো আৰম্ভ হ'ল আজিকালি জয়ন্ত হাজৰিকাত আমাৰ প্ৰেমৰ গান গাবলৈ মোৰ মন মই কব তোমাক অনুৰোধ কৰিব খুজিছোঁ এই পূজাৰ বতৰ জয়ন্ত হাজৰিকাৰ সেই সৃষ্টি আৰু মহীশৰ কণ্ঠত তোমাৰ মৰমে মোৰ মোৰ আটাই তোমাৰ মৰমে মোৰ গানটো মোৰ আটাইতকৈ ফেভাৰেট গান চ' মই তোমাক অনুৰোধ জনাইছোঁ এই গানটো গাবলৈ যেনেকৈ ক'লা কানু সঁচাকৈ আল্টিমেট নহয় আৰু আৰু সুৰটোত মই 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 নিজেও নিজেও দেউতাৰ সুৰ মই নিজেও যেতিয়া তাৰ বিশ্লেষণ কৰোঁ মই নাভাবোঁ যে ইমান সহজ সৰল মিঠা সুৰ এটা প্ৰেমৰ বিষয়ে এনেকুৱা হৈছে নহয়নে একদম অন্তৰ চুই যায় ৰোমেণ্টিক এণ্ড ৰেবেল এট দ্য চেম টাইম মৰমে মোৰ দেহত তুলিলে ঢৌ বুকুত দিলে যে মোৰ কি যে মিঠা মিঠা কেনেকৈ কি যে হৈ গ'ল কলিটি কুসুমে হ'ল সুৰভি উপচি গ'ল কি যে ভাল লগা তোমাৰ মৰমে মোৰ
ফুলে কয় বতাহ লাহে গুই কি করিলা বতাহেও ঘুরিছে ফুল কি করিলা গোপন ফাগুনে যেন লুকাই হাহিছে কো খুলি গোপনতা তোমার মরমে মো এই গানটো লিখিছিলে নির্মল প্রভুলে ন? হয়, তেখেতৰ মানে কেইবাটাও যুগজয়ী গান নির্মল প্রভা বৰলৈ সৃষ্টি আছিল। এইটো এটা ময়ো কথাবোৰ কানু সাধুৰ নিচিনা শুনি আহা মাৰ পৰা, কাৰণ দেউতাৰ ছবিখন মোৰ হিয়াত যিখন সাঁচি থৈছো। তুমি কিমান বছৰত তেখেত? 6 বছৰ আছিল দেউতা ঢুকাওঁতে, 1977। তেতিয়া তোমালোক ক'ত আছিলা? আমি গুৱাহাটীতে আছিলোঁ, গুৱাহাটীত আছিলোঁ। মা আৰু মই গুৱাহাটীত আছিলোঁ আৰু কলিকাতাৰ পৰা খবৰ পাইছিলোঁ এই সময়ছোৱাতে। দেউতা ঘৰৰ পৰা ওলাই গৈছিলে এইখিনি সময়ত পূজা, গতিকে শৰৎ শীত যিমানে আনন্দ দিয়ে ক'ৰবাত মোৰ মনত অলপ ক'ৰবাত এটা দুখ লগা সময়ো আহে। যদিও আমি পিছত মা আৰু মই দেউতাৰ জীৱনটো চেলিব্ৰেট কৰিব লাগে বুলি আমি সিদ্ধান্ত লোৱাৰ নিচিনা এটা সময়ত, বিকজ দে ৱাজ ছ' মাচ অফ কণ্ট্ৰিবিউচন। ইমান কম সময়তে, ইমান কম সময়তে মৃত্যুৰ সময়ত কিমান বয়স আছিলে? 34 বছৰ আছিল দেউতাৰ। গতিকে 34 বছৰৰ ভিতৰত ইমান সৃষ্টি কৰিলে এই গীত, আৰু বেছি গীতটো নাই গানো, কিন্তু প্ৰত্যেকটো গানে হিট। 128টা গান, 130টা গান যদি আমি অপ্ৰকাশিত গানখিনি আঁতৰাই লওঁ তেতিয়াহ'লে প্ৰায় 110টা গান, 110-115টা গান, কিন্তু প্ৰত্যেকটা গীতে চিৰযুগমীয়া। তোমাৰ স্মৃতি কেনেকৈ মনত পৰে? মই যেনেকৈ ক'লোঁ, কাৰণ মোৰ যিখন মই দেউতা হ'ল মোৰ বাবে আধৰুৱা ছবি এখন, মুখখন মনত আছে নে? আছে, এটা ছবছৰ ছবছৰ থাকে ন, আধা গোৱা গীত, আধা লিখা কবিতাৰ নিচিনা আধৰুৱা ছবি এখন। গতিকে মই ৰং সানি গৈ থাকোঁ, কোনোবাদিনা সেই ছবিখন সম্পূৰ্ণ হ'ব হয়তো, নাজানো। গতিকে সত্যতাৰ লগত সেই কাল্পনিক ছবিখন কিমান দূৰত বা কিমান ওচৰত মই নিজেই নাজানো। মই বুটলি বুটলি আনো মানুহৰ, শ্ৰোতা ৰাইজৰ যিখিনি দেউতাৰ যিখিনি স্মৃতি, সেই স্মৃতিবোৰ লৈ আনি পেলাই মই আধৰুৱা ছবিখন ৰং সানি যাওঁ। গতিকে তাৰ মাজতো মই ক'বই লাগিব কিছু সৰু সৰু কথা মোৰ মনত আছে। আমবাৰীত কোৱালিটি আইচক্ৰীম আছিল, আমি প্ৰায় সমনীয়া, মনত থাকিব চাগে আমবাৰীত, নহয় জানো? লেম্ব্ৰেটা স্কুটাৰ এখন আছিল দেউতাৰ, নীলা ৰঙৰ বিখ্যাত স্কুটাৰ এখন। মই আগফালে বহি যাওঁ, থিয় হৈ যাওঁ, মা পিছফালে বহে, আইচক্ৰীম খাবলৈ লৈ যায় আমবাৰীলৈ। তাৰপিছত মোৰ মনত আছে ঠিক কলিকাতা যোৱাৰ আগতে, সেইটো মোৰ খুব ভিভিডলি মনত আছে, ঈশ্বৰ চন্দ্ৰ বিদ্যাসাগৰ, সি আমাৰ ইতিহাসৰ বিষয়ে আমাৰ যিখিনি হেৰি এটা সময়ত অমৰ চিত্ৰৰ কথা মনত আছে, হয়নে? গতিকে সেই কমিকখন লৈ পেলাই মোক খুব ধুনীয়াকৈ সুন্দৰকৈ বুজাইছিল। সংগীত যাত্ৰাৰ আৰম্ভণিত মই ক'ব লাগিব, ইংৰাজীত যিটো আমি কওঁ এম্বিডেক্সট্ৰাছ, দুহাত চলিব লাগে, দেউতাৰ সেইটো হয়তো মনত খুব এটা আছিল যে আমি ইণ্ডিয়ান ইনষ্ট্ৰুমেণ্ট যদি দেখা যায় কাৰণ মেক্সিমাম এখন হাত চলে, হাৰমনিয়ামৰ বেলখন বাওঁ হাতেৰে টানিলে, সোঁ হাতেৰে ৰীড বজালে, তেনেকুৱা হয়। মোক প্ৰথম বাদ্য শিকাইছিল দেউতাই বজাবলৈ নাগাৰা, যে দুহাত চলিব লাগে। গতিকে এইবোৰ সৰু সৰু কিছু আৰম্ভণি নাগাৰা শিকিছে, দুইখন হাত মানে বজাব। গতিকে মই এতিয়াও নিজকে গায়ক বুলি পেলাই মই হেৰি নকৰোঁ, কাৰণ মই মানে এক্সিডেণ্টেল ছিংগাৰ, মই বহুত পিছলৈহে গান গাবলৈ লৈছোঁ আৰু সেইটো ৰাইজৰ আশীৰ্বাদ। এটা ময়ূখৰ গান শুনো এবাৰ। ডেফিনেটলি, চকুৱে যদি কথা কয় শব্দ কিয়নো লাগে, মই লিখিছিলোঁ আজিৰ পৰা কিছু বছৰ আগতে। চকুৱে যদি কথা কয় শব্দ কিয়নো লাগে, শব্দ কিয়নো লাগে, এইটো যে ৰিফ্লেকশ্যন অফ মাই কেৰিয়াৰ এজ এ জাৰ্ণেলিষ্ট বুলিয়ে ক'ব লাগিব। সেই গীতটো লিখিছিলোঁ, তাৰপিছত মই বহু বছৰ সেইটো বাৰু মই গাই শুনাম, কিন্তু তাৰ আগতে মই এইটো অলপতে লিখা নতুন গান এটা। সাগৰ কিমান দ, আকাশ কিমান ওখ,
পাহাড় কিমান নিরল, সুরুজ কিমান উজ্জ্বল, হাহি কিমান মিঠা, প্রেম কিমান সচা, বিবেক কিমান সরল, আপন কিমান আপন, নেজানো মই কিয় নেজানো মই, শরৎ কিমান মধুর, শীত কিমান চেঁচা, অসীম কিমান দূর, লক্ষ্য কিমান অদূর, সুবাস কিমান অসীম, আবেগ কিমান অধীন, দেহ কিমান অজর, জীবন কিমান অমর, নেজানে মই কিয় নেজানো মই, হাহাকার করে মন উকা জীবনর, এইবুর কি যে সাথর, নিরাকার এই প্রশ্নবুরর, অর্থহীন এক জীবন নাই যে উত্তর, লুই যাও পিছে নিশ্বাস, নেজানো মই কিয় নেজানো মই, নেজানো মই কিয় নেজানো মই, নেজানো মই, অতি সুন্দৰ লিৰিক্স, সুন্দৰ হৈছে গানটো। বিৰতিৰ পিছত আকৌ আমি উভতি আহিছোঁ। ময়ো জয়ন্ত হাজৰিকাৰ গান আজি বহু দৰ্শকে মোলে আশাৰে ৰৈ আছে, মোলে মেছেজ দিছে ফেচবুকত বহুতে। যদি মই প্ৰশ্ন কৰোঁ, যদি কাহিনীবা সুৰবোৰ শেষ হয় এই সৃষ্টিৰ দুপৰ বেলা, এই সুৰকা কিহেৰে সজাবা, পৃথিবী সুৰৰ মেলা, যদি মই প্ৰশ্ন কৰোঁ, যদি মই প্ৰশ্ন কৰোঁ, যদি মই প্ৰশ্ন কৰোঁ, যদি কেতিয়াবা ভাষাবোৰ শেষ হয় নাও মেলোতেই ভাৱসাগৰত, এই কবি তুমি কিহেৰে বুজিবা, কবিতাৰ আনেক মৰত, যদি মই প্ৰশ্ন কৰোঁ, যদি মই প্ৰশ্ন কৰোঁ, যদি মই প্ৰশ্ন কৰোঁ, আৰু যদি দেখা রংবোৰ শেষ হয় আধা কুটি ছবিখনি, আৰু যদি দেখা রংবোৰ শেষ হয় আধা কুটি ছবিখনি, এই শিল্পী কিদৰে আঁকিবা আধা অঁকা ছবিখনি, যদি মই প্রশ্ন করো, যদি মই প্রশ্ন করো, যদি মই প্রশ্ন করো, কি গান মই এটা এটা স্থায়ী আর অন্তরা গাই গৈছো যিমান পাৰে। আমি ময়ূখৰ গান, নতুন গান আৰু দুটা কৰিব গৈছে। এটা জয়ন্ত হাজৰিকাৰ গান সম্পৰ্কে, মোৰ ফাগুন আছেহি আহি ৰৈ তোমাৰ কথাকে ক'বলৈ, সেই গানটো মই ফাগুন আহিলে সেই গানটোলৈ মনত পৰে। এই গানটো মই নিজেও খুব শুনি ভাল পাওঁ। আৰু সেই গানটোত বেকগ্ৰাউণ্ডটো কি আছিলে? এইটো বেকগ্ৰাউণ্ডটো কানো ৰেডিঅ'ত স্পেচিয়েল প্ৰগ্ৰাম হৈছিল, হয় মাৰ পৰা শুনি অহা কথা আকৌ মই ক'ব লাগিব। আৰু মোৰ আৰু এজন বৰদেউতা হেমেন হাজৰিকা, হয় হয় গীতিকাৰ,
তাৰমানে অসীম হাজৰিকা, অসীম হাজৰিকাৰ পিতৃ হয় হেমেন বৰদেউতাৰ হেৰি স্পেচিয়েল প্ৰগ্ৰাম হৈছিল একদম শেষত, হেনো দৌৰাদৌৰিকৈ লিখা লিখি থৈছিলে হেমেন বৰদেউতাই, কুৰটো সম্পূৰ্ণ হোৱা নাছিল। দেউতাই সেই লেম্বৰেটাৰ স্কুটাৰখন লৈ গৈ পেলাই উজান বজাৰত ঘৰটোত গৈ পেলাই একদম শেষত খুব কম সময়ৰ ভিতৰত এই গীতটি মানে, তাৰপিছত দৌৰাদৌৰিকৈ যাব লাগে কাৰণ ৰেডিঅ'ত অলৰেডি মিউজিচিয়ান বহি আছে, কম্পেনিষ্ট আহি বহি আছে, ৰেকৰ্ডিং আৰম্ভ হ'ব, তেনেকৈ 10-15 মিনিটৰ ভিতৰত হেনো সুৰটো মানে ফাইনেলাইজ হৈছে। অলপ থুলমুল কৰি হয়তো কৰি থৈছিল, কাৰণ তুমি কৈছা এইটো মোৰো প্ৰিয় গীত বুলি ক'বলৈ ক'লে বৰ বৰ কঠিন হয় দেউতাৰ গীতবোৰৰ মাজত, কিন্তু এই গীতটো মোৰো মনলৈ আহে প্ৰায় যেতিয়া মই গীটাৰখন লৈ বহু, নাজানো কি কাৰণ। মোৰ ফাগুন আছেহি আহিৰৈ, তোমাৰ কথাকে ক'বলৈ আছেনে সময় তোমাৰ, সমীৰৰ খবৰ শুনা অধীৰ নহবান জনা, গীতৰ গভীৰ বেদনা শুনাব খুজিছোঁ অঞ্জনা, তুমি শুনানা তুমি শুনানা। মই ভাবোঁ জয়ন্ত হাজৰিকা বহু গান আজিৰ যিটো ছফিষ্টিকেটেড ইকুইপমেণ্ট পোৱা হ'লে বা এই বা আজি যদি আমি এয়াৰপৰ্টত শুনো এইটোত বেলেগ লেভেলত গ'লটো, মানে হি ইজ এন আউটষ্টেণ্ডিং জিনিয়াছ। ইউনিকনেছটো কানো সেইটোৱে, মই নিজকে বহুতবাৰ এইটো প্ৰশ্ন কৰিছোঁ, হোৱাট মেক্স আ ভইচ ইউনিক। চিৰযুগমীয়া গীত কাক কোৱা হয়, যে অবৰ্তমানতো বৰ্তমান হৈ থকা কণ্ঠ এটা, গতিকে মোৰ কাৰণেও মই এইটো সদায় কৈ আহোঁ, দেউতাৰ নিচিনা মানুহ এজনকতো এটা পৰিয়ালৰ পৰিধিৰ মাজত আমি বান্ধি থ'ব নোৱাৰোঁ। প্ৰত্যেকজন অসমীয়া শ্ৰোতা ৰাইজৰ বাবে, প্ৰত্যেকজন অসমবাসীৰ বাবে দেউতা জন্ম লৈছিল, আৰু সেই চুটিকৈ 34 বছৰৰ ভিতৰত এই চিৰযুগমীয়া গীত আমাৰ মাজত বিলাই থৈ গ'ল। গতিকে মোৰ কাৰণেও এনিগমা, মোৰ কাৰণেও এনিগমা। মই যদি সংগীতৰ ছাত্ৰ বুলি নিজকে হেৰি কৰি পেলাই মই যদি প্ৰশ্ন কৰিবলগীয়া হয়, তেতিয়া সেই উত্তৰটো ময়ো নাপাওঁ। কণ্ঠ, সুৰ আৰু কথা প্ৰকাশৰ যিটো সামঞ্জস্য, কি আছিল, হোৱাট মেক্স ইট ইউনিক, যে এতিয়াও 45 বছৰ পিছত নহয় জানো, এতিয়াও নতুন চামৰ মিউজিচিয়ানখিনিকো যেতিয়া মই সুধোঁ, দে মাইট বি ফ্ৰম ডিফাৰেণ্ট মিউজিকেল জনাৰ্ছ, আমি দেখিছোঁ তাৰমানে এতিয়াৰ মিউজিচিয়ানৰো, এতিয়া বৰ্তমান উঠি অহা চামৰো ল'ৰা ছোৱালীৰ মাজত কিন্তু সেইবোৰ গীত একদম কনষ্টেণ্টলি এটা কাণত বাজি আছে, অবৰ্তমানত বৰ্তমান তেখেতৰ ভয়। এতিয়া মই আৰু কি কানো কি হয়, আমি যেনেকৈ কওঁ নহয় চিনেমা এখনৰ ছাউণ্ড ট্ৰেক নহয় জানো, চিনেমা এখনৰ বেকগ্ৰাউণ্ড মিউজিক বা ছাউণ্ড ট্ৰেক, হলিউডৰ চিনেমা হওক বা আমাৰ হিন্দী ফিল্ম ইণ্ডাষ্ট্ৰীৰ চিনেমা হওক, মোৰ এনেকুৱা লাগে জীৱনৰ ছাউণ্ড ট্ৰেক যেন দেউতাৰ গীতবোৰ হয় নহয় জানো। আবেগৰ জোৱাৰটো বিভিন্ন ধৰণৰ হ'ব পাৰে, দুখ কষ্ট বিষাদ বিৰহ, কিন্তু প্ৰত্যেকটা সেই ব্যক্তিগত ক্ষণ বা মুহূৰ্তত যদি দেউতাৰ গীত এটা লৈ দৌৰি যাব পাৰোঁ, তাৰ পৰা ক'ৰবাত আশা পোৱা যায়, চকু পানী মচি দিব পৰা এটা কিবা এটা আছে লুকাই, মই ভাবোঁ তাৰে ব্যাখ্যা কৰিবলৈ গ'লে এইটো একদম সম্পূৰ্ণ নতুন নহ'লেও এই গীতটি লিখিছিলোঁ আজিৰ পৰা হ'ল প্ৰায় 10 বছৰমান আগতে, অলপ ডেকা কালত, ছোৱালী এজনীৰ বিষয়ে, নাম নোহোৱা ছোৱালী, প্ৰেমত পৰিছিল অনামিকা, সেইকাৰণে কণ্ট্ৰভাৰ্চি নাই দেই, ছোৱালীজনীৰ নামটো সেইকাৰণে অনামিকা, নায়িকা অভিনয় কৰি থাকে, গতিকে জীৱনটোক নাটকৰ নিচিনাকৈ এভাগ দুভাগকৈ ভাগ কৰি পেলাই এই গীতটি লিখিছিলোঁ, অলপ গাই শুনাব খুজিছোঁ। ও অনামিকা তুমি কোন দেশৰে নায়িকা, ও অনামিকা তুমি কোন দেশৰে নায়িকা, তোমাৰ ওঠত মিছা হাঁহি
হাহি তোমার মিশা প্রেম নুজুকাবা মো নুজুকাবা ও অনামিকা তুমি কোন দেখোর নায়িকা। গতিকে ছোৱালীজনী নাটক কৰি থাকে, ল'ৰাটোৱে ফ্ৰাষ্ট্ৰেটেড, তাৰপিছত ল'ৰাটোৱে কয় অভিনয় জানো মই তোমাৰ আনীতি নাম কৰা কি অশাৱনীৰে অশান্ত মোৰ প্ৰাণ পৰিচয় সুধু মই তোমার আজি অনামিকা আরে আরে থাকা কিয় নিদিয়া আশ্রয় পুরি তুমি কোন আকাশর কুয়ানা ও ও অনামিকা তুমি কোন দেখর নায়িকা। তাৰপিছত ল'ৰাটোৱে কয় যে ঠিক আছে বাৰু, ইমান ফাঁকি দি থাকে ছোৱালীজনী, যদি সঁচাকৈ ভাল নাপাওঁ তেতিয়াহ'লে এটলিষ্ট অভিনয় কৰি ক'লোঁ, ফাঁকি দিলেও হ'ব, এবাৰ কৈতো চা ভাল পাওঁ বুলি। গতিকে দিছ ইজ ফ্ৰী টু দ্য গাৰ্ল। নায়িকা তুমি মঞ্চৰ জীৱন নামৰ নান ঘৰত, নায়িকা তুমি মঞ্চৰ জীৱন নামৰ নাট ঘৰত, প্ৰথম ভাগত দিয়া আশা দ্বিতীয় ভাগত নিৰাশা, নপলাই পিছে মোৰ তৃষা, নকৰাও যদি প্ৰেম সঁচাই, কৰিবানে মাথো আজিও অভিনয়, কৰিবানে মাথো আজিও অভিনয়, কৰিবানে মাথো আজিও অভিনয় অনামিকা তুমি কোন দেশর নায়িকা। বিৰতিৰ পিছত আকৌ আমি উভতি আহিছোঁ। ময়ূখ মনীষা হাজৰিকা বাইদেউ, মই ভাবোঁ যে জয়ন্ত হাজৰিকাৰ যিটো এই লিগেচিটো আছে অসমৰ মানৱ মানস পত্ৰত ইমান সজীৱ কৰি ৰখাত মনীষা হাজৰিকাৰ যথেষ্ট ভূমিকা আছে, কেনে আছে বাইদেউ এতিয়া? ভালে আছে মা, ভালে আছে, বহুত সময় পাইছোঁ এবাৰ, ঘৰত বৰ ভাল লাগিছে মাৰ লগত, গতিকে বিভিন্ন ধৰণৰ কথা, তেখেতৰ স্বাস্থ্য এতিয়া ভালে আছে, ঠিকে আছে। মা এক্টিভ, ছ'চিয়েলি খুব এক্টিভ হৈ থাকে, কেতিয়াবা আমাৰে দিগদাৰি হয়, অসুবিধা হয় লগ পাবলৈ, মাক ফোন কৰিব লাগে। মাৰ যিটো এনাৰ্জি, নতুন চামৰ ল'ৰা ছোৱালীৰ মাজতো যিটো মই শুনো, ফটকৈ দেউতাৰ বিষয়ে কিবা এটা জানিবলৈ হ'লে, গীত এটা শুধৰাই দিবলগীয়া হ'লে, সেই এক্সেছটো খুব আছে, ফটকৈ চবেই ফোন কৰি সোধে, বৰমা এইটো কেনেকুৱা আছিল, বাইদেউ এইটো কেনেকুৱা আছিল। আৰু তুমি ঠিকেই কৈছা কানু, এই সংৰক্ষণৰ কামটো দেউতাৰ গীতবোৰ, সেইটো কিন্তু এটা বৰ ডাঙৰ অৱদান বুলি মই ক'ব লাগিব মাৰ, কাৰণ ইমান ডাঙৰ প্ৰচেষ্টাবোৰ সাধাৰণতে এটা অনুষ্ঠান বা প্ৰতিষ্ঠানে লয়, মাৰ ক্ষেত্ৰত কিন্তু অকলশৰীয়াভাৱে অকলে কৰিছে কোনো সংস্থা আৰু বহুত বছৰ ধৰি কৰি আহিছে। চ' আটাইতকৈ জনপ্ৰিয় যদি গান বুলি কোৱা হয়, আমাৰ চামৰ মাজত সুধিলে ক'ব যে সুৰাত মগন ভয়াল ৰাতি, সেই গানটোৱে, কাৰণ আমাৰ জেনেৰেশ্যনটো আমি কটন কলেজত পঢ়া, ইঞ্জিনিয়াৰিং কলেজত য'তে দেখিব, হোষ্টেলত থাকিব গীতে সুৰাত মগনটো, বা এতিয়াও চাকৰি কৰাৰ পিছত লগৰ গোট খালে সেইটোৱে সেই গানটো ইমান কিয় জনপ্ৰিয় হয় বুলি ভাবা তুমি? কোৱাটো বৰ টান গানো, মই যেনেকৈ সুৰা শব্দটো গানে হয়নে পাৰি, বৰদেউতা এইবোৰ কি সাংঘাতিক সৃষ্টি এটা, বৰদেউতাৰ লিখা, দেউতাৰ সুৰ আছে গোটেই, আচলতে মই ভাবোঁ এক্লেক্টিক মিক্স বুলি যিটো কওঁ, নহয় জানো? সেই গানটো তুমি কমপ্লিট গোৱা, এই গানটো আমাৰ মানুহে মোৰ লগৰ গৈ চাব বিচাৰিছে আৰু সুৰ, তাকে অলপমান মই গাইছোঁ, মই জানো চবেই অনুৰোধ কৰে গীতটো অলপমান গাই দিছোঁ। সুৰাত মগন ভয়াল ৰাতি মৌন কোলাহল, মই যেনে ৰুদুৰ বিৰা শব্দৰ সমদল, সুৰাত মগন ভয়াল ৰাতি মৌন কোলাহল, মই যেনে ৰুদুৰ বিৰা শব্দৰ সমদল, চন্দ্ৰ তৰাৰ থাপ মাৰি আনি
ঠিকিছি পেলাবর হল সূর্যমুখীয়ে সজাব কাহানী ব্যথার সমাধিত সুরাত মগন ভয়াল রাতি মৌন কুরা হল মই যেনে রুদুর বিলা শব্দর সমদ। মই খুব এটা জনপ্রিয় গান আছিল, গানটো মই এবার শুনিব মন আছে। এই গানটো তুমি নর্থ ইস্ট ফেস্টিভেলত গাইছিলে, মানে খুব ভাল পাইছিলে। এই গীতটির অনুরোধ আহে প্রায়, মই অলপ গাই শুনাইছো। মই মোর গীতর সংগীতর যাত্রাটোয়ে কানো আরম্ভণিতে, কিন্তু মই সাংবাদিক জীবনের কথা কব লাগিব। এই গীতটো কোরবাত লিখাত রিফ্লেকশন বলে কলে ভুল নহব অফ মাই কেরিয়ার এজ এ জার্নালিস্ট। কারণ স্টোরি টেলিং যেটো আমি ক্যামেরা এটা লই পেলাই দেশের দেশে বিদেশে ঘুরি ফুরো দিনে রাতে, মই আগতেও কৈছো এই গীতটোর বিষয়ে, সেই ভাববুর লই এসাম মানুষ থাকে যোনে নিজের কথাবুর প্রকাশ করব নয়, সেই ভাব লই পেলাই এই গীতটি লিখেছিল আজিপর প্রায় 15-20 বছর আগতে। রাইজর আশীর্বাদ বড় জনপ্রিয় হল, এটা মই যতেই যাও এই গীতটি নাগালে নহয় প্রায়, গতি অলপ গাই শুনাইছো। চকুয়ে যদি কথা কয় শব্দ কিয়নো লাগে, অজানিতে যদি ভুল হয় ক্ষমা কিয়নো লাগে, মনে যদি কাঁদে ভাষা কিয়নো লাগে, মনে যদি কাঁদে ভাষা কিয়নো লাগে, চকুয়ে যদি কথা কয় শব্দ কিয়নো লাগে, দূরণি শীতল বতাহে কিয় চুই যায় চুই যায় কুমধু খুরে মন কিয় মুহি যায়, করুমায় প্রশ্ন বারে বারে বারে, করুমায় প্রশ্ন বারে বারে বারে, বিচারু উত্তর বারে বারে বারে। গোটেটো গোয়া নাই, বড় অতি অতি সুন্দর। নেক্সট তোমার আর কি কি মানে তোমার কি কি তোমার তোমার ভবিষ্যতের প্ল্যান কি? ভবিষ্যতের প্ল্যান কেবাটাও কানু, কিছুমান আসনি হাতত লৈছো, তার মাজত এটা হল অফকোর্স নতুন কেটেমান গীত আকো রাইজর মাজত মই দিব খুঁজছো। আর রাইজ পুরা সঙ্গীত আহি যা যেন পাইছিল, পুরা কই নহলো নাই, সঙ্গীতের লগত সেই সেই সেইটুতো আছেই সরুয়ে কালের পর, সেইটুতো আঁতরি যাব নয়, যদিও মোর পেশা হিসাবে মই সঙ্গীতটো কেতিয়াও লৈ আহা নাই। তোমার এনে সুন্দর কণ্ঠ আছে আর তোমার লিখার ইমান জোর আছে, মই ভাবো যে তুমি আর এতিয়া লাহে লাহে সেকেন্ড ইনিংস অফ ইয়ার লাইফ নাই এটা কব লাগবে, কারণ মোক বহুতে কয় আর নতুন উঠি আহা লড়া ছলীর মাজপরাও সদায় আহি পেলায় কিন্তু কয়, কিন্তু নতুন এই এই আগতে মাজে নাকি হয়েছিল অল বিহুখুরিয়া কণ্ঠে পপুলার হয়েছিল, লাইকে মই মন করেছো অলপতে মই যোগাত্মক দৃষ্টিতে শঙ্কুরাজ কোঁৱৰ তেখেতক, তেওঁ যিবোৰ সংগীতর তেওঁ এনেকে ধরনের মানে সিম্পল ল্যাঙ্গুয়েজ নতুন ধারা এটা ধারাটা ডেফিনেটলি আহিছে। আর সবতকৈ তাতে যেটো সবতকৈ ভাল লগা যেটো কথা হল অর্থপূর্ণ কিছু গীত, মিনিংফুল লিরিক্স, মিনিংফুল লিরিক্স, সেইখিনি কিন্তু আকো যেন সেই কারণে মই ভাবো যে মই আরো কিছু মান সৃষ্টি করক আর গান গান। আচ্ছা প্রথম কথাটা হয়েছে
তোমার প্রিয় গান কি? মানে ইতিমধ্যে মোট প্রিয় গানের কথা সুদিল জয়ন্ত হাজরকে, কোন গান তোমার প্রিয়? মোৰ প্ৰিয় গীত বুলিবলৈ মই সেই সেই প্ৰশ্নটোৰ উত্তৰ মই কেতিয়াও দিব পৰা নাই। কিমান গান আছে তাৰ মাজত ডিফিকাল্ট? অঁ, খুব ডিফিকাল্ট হয়। মই দেউতাৰ গীতৰ ক্ষেত্ৰত বিশেষকৈ সেইটো দিয়াটো টান, কাৰণ প্ৰত্যেকটা মই যেনেকৈ ক'লোঁ আবেগৰ বিভিন্ন ধৰণৰ ৰূপ থাকে। প্ৰত্যেকটা এখন আবেগৰ প্ৰত্যেকটা ক্ষণ আৰু মুহূৰ্তৰ বেলেগ এটা গীতলৈ আমি দৌৰি যাব পাৰোঁ। এটা গান তুমি গোৱাচোন, তুমি ভাল পোৱা গান দেউতাৰ? দেউতাৰ কেইদিনমান আগতে এই গীতটি গাইছোঁ, পটকৈ কিছুমান গীত আকৌ ঘূৰি আহে মনলৈ আহিছে এই মুহূৰ্তত, সেইকাৰণে গাই শুনাইছোঁ অলপ। মৰমৰ বাতৰিবোৰ ফুলৰ পাপৰি হৈ যদি সৰি যায়, নীৰৱ কবিতাবোৰ নতুন নতুন হৈ যদি সাৰ পায়, মৰম বাতৰিবোৰ ফুলৰ পাপৰি হৈ যদি সৰি যায়, নীৰৱ কবিতাবোৰ নতুন নতুন হৈ যদি সাৰ পায়, সপোনৰ ৰং লৈ বৰষাৰ গীত হৈ তুমি জানো দিবা উপচাই, সপোনৰ ৰং লৈ বৰষাৰ গীত হৈ তুমি জানো দিবা উপচাই, মনৰ বাতৰিবোৰ ফুলৰ পাপৰি হৈ যদি সৰি যায়, নীৰৱ কবিতাবোৰ নতুন নতুন হৈ যদি সাৰ পায়, যদি সাৰ পায়, যদি সাৰ পায়। শুনি মই অল ইণ্ডিয়া ৰেডিঅ' ডিব্ৰুগড়লৈ মনত পৰিছে। আমি সৰুতে শিৱসাগৰত এই গানবোৰ শুনা, খুব ৰেডিঅ'ত শুনা খুব মনত পৰিছে। অনুষ্ঠানটো শেষ কৰিব লাগিব, মই হোৱা গানে অনুষ্ঠানটো শেষ কৰিব খুজিছোঁ। এটা এটা গান এই গীতটি আকৌ যেনেকৈ মই ক'লোঁ, অহা মাহৰ পৰা, ডিচেম্বৰ মাহৰ পৰা এটা এটাকৈ গান মই ৰিলিজ কৰিম। গতিকে মোৰো ভাল লাগিছে কানু মোক সুযোগটো দিয়াৰ বাবে, ধন্যবাদ। মই কিছু নিজৰ গীত ক'ব পাৰিছোঁ যে অলপতে ওলাব, মানুহে আশীৰ্বাদ দিয়ে আঁকোৱালি লয় যাতে, মোৰ অনুৰোধ থাকিল। মোৰ প্ৰয়াস যে মই কিছু অৰ্থপূৰ্ণ গীত লিখিব চেষ্টা কৰিছোঁ, শুনি চাব সকলোৱে। মাঝিৰে মাঝি কল্পনা কৰিব লাগিব, নাওখন গৈ আছে হেয়া হেয়া, মানুহে বাই যায় জীৱন নৈত নাওখনি, সুদূৰ হচিন সিপাৰলৈ এই জীৱন যাত্ৰা নেৰণ নে কাহিনী, যুত জিয়াই ছবি মাথো মৰিবলৈ, বহু দূৰ লক্ষ্য ওরে দিন বাই যায় ছবি পিছে নাও বেড়ে যায় ডুবি, দোলে জীবন মরণর মাজতি না, মানুহে বাই যায় জীবন নৈত নাওখনি, সুদূর হসিন সিপাৰলৈ এই যাত্রা কঠিন আরু ভাল বেয়ার ঢৌয়েরে ভরা, সুখ বাঁধুন ত্রিখা
হতাশাৰে ভৰা মানুহে মুক্ত জীৱনৰ আশাত থাকে বন্ধ সজাত প্ৰেমৰ সন্ধান নেপায় নিজৰেই পজাত কি নহয়নে একত ভূত দ্বিধা পিছে এই যাত্ৰাৰ বিনে জীৱন বৃথা হয়তো লক্ষ্য স্থানো মিছা পিছে এই যাত্ৰাৰ অৰ্থ সঁচা গতিকে যাত্ৰাটোৰ অৰ্থ সঁচা যাত্ৰাটো স্থান যিয়ে নহওক ধন্যবাদ জনাইছোঁ ময়ূষ আজি এই অনুষ্ঠানটো অহাৰ কাৰণে খুব ভাল লাগিল তোমাৰ কণ্ঠ তোমাৰ নতুন গান শুনি জয়ন্ত হাজৰিকাৰ গান শুনি প্ৰথমতে মই এটাই অনুৰোধ জনাম যে ময়ূষে নতুন সৃষ্টি কৰি যাওক তাৰ লগতে আমি আশা কৰিম ময়ূষ হাজৰিকা আৰু তেখেতৰ মাতৃ মনীষা হাজৰিকা আপোনালোক সকলো মিলি তোমালোক সকলো মিলি জয়ন্ত হাজৰিকাৰ গানখিনি সংৰক্ষণ প্ৰসাৰৰ ক্ষেত্ৰত নিৰৱচ্ছিন্নভাৱে কাম হৈ যাওক যাতে ভৱিষ্যত প্ৰজন্মৰ কাৰণে গানখিনি থাকে আৰু ভৱিষ্যতৰ তোমাৰ কামখিনিত লাইলি তোমাৰ সন্তানটোৰ জীৱনৰ উত্তৰতো উন্নতি কামনা কৰিছোঁ বহুত সকলোৱে কুশল ৰাখক বিশেষকৈ সাংগীতিক জীৱনত আৰু বহু আগবাঢ়ি যাওক মই আজি অনুষ্ঠানটো অহাৰ কাৰণে ধন্যবাদ জনাই আৰু দৰ্শকক অনুষ্ঠানটো চোৱাৰ কাৰণে ধন্যবাদ জনাই অনুষ্ঠানটো সামৰণি মাৰিছোঁ ধন্যবাদ